বেকার বন্ধ হব লাগিব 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 বিজেপি হুঁশিয়ার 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 হিমন্ত বিশ্ব শর্মা হুঁশিয়ার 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 শোষণ বন্ধ করিব লাগিব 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 বিপ্লব জিন্দাবাদ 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 বিপ্লব জিন্দাবাদ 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 বিদ্যুৎ বিভাগে মাচুল সংগ্ৰহৰ বাবে যি স্মাৰ্ট মিটাৰ ব্যৱস্থা প্ৰৱৰ্তন কৰিছিলে তাৰ বিৰুদ্ধে শিৱসাগৰত প্ৰতিবাদ অব্যাহত আছে। ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে শিৱসাগৰ দলমুখ চাৰিআলিত এই স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত 72 ঘণ্টীয়া অনশন কাৰ্যসূচী ৰূপায়ণ কৰিছিলে আৰু সেই অনশন আজি সামৰণি পৰিছে। আৰু এই অনশন সামৰণিৰ সময়তো ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ বিষয়ববীয়া তথা কৰ্মীসকলে ইয়াত ৰাইজৰ সহযোগত পুনৰ ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰি আছে। এই অন্নখন কাৰ্যসূচীৰ অন্ত পৰাৰ পিছতে মই বৰ্তমান এই পৰিৱেশ দেখুৱাইছোঁ। স্মাৰ্ট মিটাৰ যোগেদি অত্যাধিক বিদ্যুৎ মাচুল সংগ্ৰহ কৰি থকা কাৰ্যক কোনো কাৰণতে মানি লোৱা নহ'ব বুলি স্পষ্ট কৰি দিছে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি, কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে। এয়া মই দেখুৱাইছোঁ যে চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ অব্যাহত ৰাখিছে। মই ভাষ্য ল'ম বৰ্তমান ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ কেন্দ্ৰীয় মুখ্য সাংগঠনিক সম্পাদক আছে। হয়, ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি শিৱসাগৰ জিলা সমিতিৰ অভিজিৎ চেতিয়া, প্ৰাঞ্জল গাগ, সন্দীপ গগৈ আৰু দিলৱাৰ হুছেনে শিৱসাগৰ দলমুখ চাৰিআলিত 72 ঘণ্টীয়া অনুষ্ঠান কাৰ্যসূচী গ্ৰহণ কৰিছিল। স্মাৰ্ট মিটাৰ বন্ধ অনশন কাৰ্যসূচী গ্ৰহণ কৰিছিল স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত। ইতিমধ্যে 72 ঘণ্টা অতিক্ৰম কৰিছে। এতিয়া আনুষ্ঠানিকভাৱে আজি অনশন কাৰ্যসূচী ভংগ কৰা হৈছে। এই অনশন কাৰ্যস্থলীৰ পৰা আমি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক জনাব বিচাৰিছোঁ যে ৰাইজক শোষণ কৰা, ৰাইজৰ তেজ শহি খোৱা এই স্মাৰ্ট মিটাৰ বন্ধ কৰক। এই স্মাৰ্ট মিটাৰ বন্ধ কৰি আগৰ যিটো পুৰণি মিটাৰ আছিলে সেই পুৰণি মিটাৰটোৱে আপোনালোকে মানুহৰ ঘৰত আকৌ ব্যৱহাৰ কৰক। অন্যথা মানুহে ভাবিবলৈ বাধ্য হৈছে আপোনাৰ চৰকাৰখনে যেনেদৰে গুৱাহাটীলৈ যাওঁতে 4-5 টোলগেটৰ ব্যৱস্থা কৰি আছে, সেই তেনেদৰে অসমৰ মানুহৰ প্ৰতি ঘৰৰ দৰ্জামুখত আপোনালোকে এখন টোলগেট বহুৱাই দিছে। যে টোলগেটখনত প্ৰতি মাহত 4-5 ৰিচাৰ্জ কৰিব লাগে স্মাৰ্ট মিটাৰত। গতিকে আমি অনুৰোধ জনাইছোঁ স্মাৰ্ট মিটাৰ বন্ধ কৰক। সৰ্বত্র অসমৰ ৰাইজে প্ৰতিবাদাৱস্থ কৰিছে, অসমৰ ৰাইজৰ প্ৰতিবাদৰ ভাষা বুজি উঠক। অন্যথা কিন্তু এই অসমৰ ৰাইজেই আপোনাক ভোট দি পেলাই মুখ্যমন্ত্ৰীৰ গাদীত বহাইছিল। যদি স্মাৰ্ট মিটাৰ আপোনালোকে বন্ধ নকৰে মুখ্যমন্ত্ৰীৰ গাদীৰ পৰা নমাই আনিবলৈ অসমৰ ৰাইজে কিন্তু কুণ্ঠাবোধ নকৰিব। এইটো কথা মুখ্যমন্ত্ৰী ডাঙৰীয়া বুজি উঠিবলৈ চেষ্টা কৰক। যিগৰাকী অনশন কৰিছিলে তাৰে এগৰাকী মই ভাষ্য ল'ম। হয়, আমি এইদিনাখনি মেজিষ্ট্ৰেট আহিছিলে আৰু আমি এই প্ৰতিবাদস্থলীৰ পৰা এটা কথা অসম চৰকাৰক তথা এই হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন বিজেপি চৰকাৰখনক সকীয়াই দিব বিচাৰিছোঁ যে স্মাৰ্ট মিটাৰ অনতি পলমে বন্ধ হ'ব লাগিব। আমি কোনো কাৰণতে অসমবাসী ৰাইজে স্মাৰ্ট মিটাৰ মানি নলওঁ, আগৰ পুৰণা মিটাৰ ঘূৰাই দিব লাগিব। আগতে যদি মানুহৰ বিল আহিছিল 200 টকাৰ পৰা 300 টকা, এতিয়া কিন্তু মানুহৰ ঘৰত বিল আহে 500 টকাৰ পৰা 1000 টকা পৰ্যন্ত। এই কাৰ্য বিজেপি চৰকাৰখনে মই মতালি কোনো কাৰণতে মানি লোৱা নহ'ব। হিমন্ত বিশ্ব শৰ্মাই মানি লওক যে স্মাৰ্ট মিটাৰৰ নামত স্মাৰ্ট মিটাৰ যেতিয়া পৰা দিছে তেতিয়াৰ পৰা বিল বৃদ্ধি হৈছে, এই কথাটো আপুনি মানি লওক আৰু স্মাৰ্ট মিটাৰ বন্ধ কৰি দিয়ক, পুৰণা মিটাৰ ঘূৰাই দিব লাগিব। এয়াই আমাৰ দাবী। হয়, এই ধৰণে তেওঁলোকে স্কুল বিদ্যালয় পাঠদান এৰিও বহুসংখ্যক ছাত্ৰ ছাত্ৰীয়ে এই স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে এনেধৰণে শিৱসাগৰ দলমুখ চাৰিআলিত অনশন কাৰ্যসূচী ৰূপায়ণ কৰিলে আৰু আজি অনশনৰ সামৰণি পৰাৰ পিছতে এনেধৰণে ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰি এই স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।